1 কিলোমিটাৰ পিছত এতিয়া যদি কিন্তু এনেই লাইটলুম গুৱাহাটীৰ পৰা আমাৰ ঘৰৰ পৰা ইয়ালৈকে কিমান 125 মান হয় ইয়াতে এইটো ৰাস্তা দি অহাৰ কাৰণে 5-10 কিলোমিটাৰ শ্বৰ্ট হৈ গৈছে আজি 15 আগষ্ট ৰাইড দিব আহি স্মিথৰ পিনে এতিয়া লাইটলুমৰ ৰাস্তা সোমাই আহি আমি এতিয়া এইফালে ৰাইড গ'লে লাইটলুম পায় আমি লাইটলুম নগৈ চিধা যাম সিংৰাংখিত ফলছ বিচাৰি এইটো লাইটলুমৰ ৰাস্তা এইফালে আমি চিধা কিউকি নৰন টুৰিষ্ট ভিউ পইণ্ট কিবা কিবি আছে লাইটলুমৰ ফালে নোসোমাই আমি ষ্ট্ৰেইট আহি এতিয়া অকোৱা খপোৱা ৰাস্তাৰে গৈ আছোঁ সৰু সৰু ৰাস্তা ফগে ফগ আছিল এতিয়া অলপ চাফা হৈছে ৰাস্তাটো আগতেও আজি শ্বিলং পিক হয় এনেকৈ আমি নতুন ৰাস্তাৰে আহিলোঁ আগতে বেয়া আছিল এইটো ৰাস্তা আজিকালি ধুনীয়া হ'ল এইফালে আহিও ভাল লাগিল এইফালেও আজি নতুন ৰাস্তা এক্সপ্ল'ৰ কৰিব অহা হৈছে লাইটলুমটো আহিয়ে থকা যায় কেইদিনমান আগতেও আহিছোঁ আৰু 4.5 কিলোমিটাৰ ষ্ট্ৰেইট যাব আছে তাৰপিছত ক'ৰবাত ৰাইট লেফ্ট ল'ব লগা হ'ব পাৰে ৰিপাৰৰ মতে लेफ्ट साइड आही गलु मौकिनरिव पूरा लेफ्ट हाँ नहीं नहीं मेरा खत्म हो गया আমি এতিয়া মৌকিনৰিউ পাৰ হৈ লেফ্ট সাইডে ৰাস্তাটোৰে নামি আহিলোঁ ষ্ট্ৰেইট মলাত যোনটো দেখাইছিলে ৰাইট সাইডে ষ্ট্ৰেইট মলাত এতিয়া আমি মৌকিনৰিউৰ পৰা লেফ্ট নামি গৈ আছোঁ এতিয়া 10.6 দেখাই আছে ষ্ট্ৰেইট टोटल 21 किलोमीटर আছে 10.5 ষ্ট্ৰেইট যোৱাৰ পিছত ক'ৰবাত আকৌ ৰাইট লেফ্ট যাব লাগিব এনেকুৱা ৰাস্তা 21 কিলোমিটাৰ যোৱা মানে আৰু ডাবল 40 মিনিটমান লাগিবই 40 to 45 মিনিট গৈ থাকোঁ আৰু সৰু সৰু ৰাস্তা বাজিক টাৰ্ণিং মেঘালয় ক্লাউডছত চলোৱা নিচিনা লাগিছে আৰু এইটো চোৱা বৰ ডাৱৰে গোটেই চুই লোৱা ডাৱৰে কিয় পুৰা আজি একদম মেঘালয় এবৰ্ড অফ ক্লাউডছ একদম ক্লাউডছৰ মাজতে চলাই থকা টাইপৰ হৈছে 6 কিলোমিটাৰ আৰু বেছি নাই আৰু সেইটো আছিল যদিও নাজানো আৰু এইটো এইটো বুদ্ধ বস্তু এইটো উৰি গ'লোঁ কি ঠাণ্ডাও পুৰা হেৰি মাৰ্ক ওলাই গৈছে এইটো ডেষ্টিনেশ্যন মাৰ্ক ওলাই আছে ট্ৰিপাৰত 1.1 কিলোমিটাৰ 2 মিনিটমান লাগিব চিধা ৰাস্তা হ'লেতো 1 মিনিটতে পাই যাম চিনটুম কেব চেবৰ নিচিনা আমি শিলেই শিল দেখোন শিলৰ ওপৰতে দেখোন জেগা জেগাটোৰ নাম তাকেতো 300 ক'ৰবাত আছে বাইক চেক ক'ত থৈ যাম এতিয়া সেইবিলাক সেইবিলাকৰ পৰাই ট্ৰেকিং নি আকৌ হেৰি ল'ব লাগিল গাইড এইটো 20 মিটাৰ দেখাই আছে গ্ৰীণ হৈ আছে ভালো
এই গাইড এইটো এইটো ৰাস্তা দেখাই ন কিমান দূৰ যাব লাগে বাইকবিলাক এইখিনি দেখা মন কিয় লিখা আছিল ৱাৰ্ণিং চাৰ্ণিং লিখা আছিল এইটো আৰু বনাই দিয়ে ধুনীয়াকৈ ৰাস্তাই হওক বা চিৰি টিৰিবিলাকো ধুনীয়া বনাই থৈ দিয়ে এইখিনি অলপ যি সোমাই আহি বেয়া মানে আৰু কিমান বা যাব লাগে এতিয়া পাই গ'লোহি ফাইনেলি সিংৰাংখিত ফলছ যোৱা জেগা ইয়াৰ পৰা এতিয়া ট্ৰেকিং দিব লাগিব মোৰ ঘৰৰ পৰা এপ্ৰক্স 160 কিলোমিটাৰ মানেই হৈছে আৰু ইয়ালৈকে কালি ছাৰ্ভিচিং দি মেলি 12,600 আছিলে এতিয়া 12,759 চলিছে এটা বাজিব 1:10 এইটো পাৰ্কিং এৰিয়া তাতে বাইক চাইক আমি থলোঁ থৈ পেলাই ইয়াৰ পৰা এতিয়া ওলাওঁ ট্ৰেকিং এতিয়া কি কৰিছে এই পানী কিছুমান মানুহ গৈ আহিলে এতিয়া আমি গৈহে আছোঁ কিমান দেৰি বা খোজকাঢ়িব লাগে এনেকৈ এতিয়া প্লেন ৰাস্তা ঘাম মুচি মুচি আহিলে এতিয়া জংঘলত সোমাই যাওঁ এইটো দেখোন ডাইৰেক্ট শ্লিপ চুৰচুৰি যাব লাগিব এবাৰ যদি কিবা এটা ঘটনা হয় চুৰচুৰাই গৈ থাকিম মন আছিলে কিন্তু গাটো ধুই যে আকৌ বোকাখন